আজি বিজয়া দশমী রাজ্যজুড়ি বিজয়া দশমীর আনন্দ উল্লাস দেখবলে পাওয়া গেছে আজি পুয়া 9:08 আছে দশমী লগ্ন শনিবারে গুয়াহাটিকে ধরে রাজ্যের বিভিন্ন প্রান্ত বিসর্জন দিয়া হয়েছে দেবীর প্রতিমা আর আজিও প্রান্তে প্রান্তে অব্যাহত আছে দেবীর প্রতিমা বিসর্জন কোনো ধরনের অপ্রীতিকর পরিস্থিতি যাতে সৃষ্টি ন হয় তার বাবে প্রতিটি পার্কত সস্তম হয়ে আছে আরক্ষী প্রশাসনের লোক তিনিদিন ধরে পূজা অর্চনা করার অন্তত অবশেষত মা দুর্গাক অস্ত্রসিক্ত নয়নে বিদায় দিলে ভক্তসকলে ত্রিপুরার রাজধানী শহর আগরতলাত বন্দুকর তুপধ্বনি রাষ্ট্রীয় সঙ্গীত পরিবেশন করে মা দুর্গাক রাজকীয়ভাবে বিদায় জানালে আগরতলার জনতায় দুর্গা মার এই রাজযাত্রার সাক্ষী হয়ে রল হাজার হাজার ভক্ত প্রাণ লোক দশভূজা দুর্গা প্রতিমূর্তিক রাজকীয় অভিবাদন জানার পিছত আগরতলার দুর্গাবাড়ি মন্দিরের সমতল করে লই যাওয়া হয় বিসর্জনের আধুনিক যান বাহনের পরিবর্তে কান্ধত তুলি নিয়া মা দুর্গার প্রতিমূর্তিক ত্রিপুরা আরক্ষীয় টুপ ধ্বনিরে অভিবাদন জানা দেখা গেছে দেবীর এই অন্তিম যাত্রার সময় রাজপথত রই অজস্র লোকে সেবা জানার কান্দনত ভাঙি পড়ে 148 বছরীয় দুর্গাবাড়ী দুর্গা পূজা আগরতলার অন্যতম আকর্ষণ আগরতলার দুর্গাবাড়ী মন্দিরের পূজা পরম্পরাগত সংস্কৃতি আর আধ্যাত্মিকতার অন্যতম প্রতিফলন ঘটিয়ে দিয়েছে बुराई का हार हुआ है और सच्चाई की जीत हुई दशहरा में मैं पूरे त्रिपुरा के लोगों को जो फ्लड्स के बाद इतने मृत्यु हुआ है लैंडस्लाइड के बाद इतना मृत्यु हुआ है मैं सबको दिल से कहना चाहता हूँ कि अगर हम लोग सब एक रहेंगे तो हम लोग का स्टेट का डेवलपमेंट भी होगा और शांति भी रहेगी तो इस समय आप बुराई को अंदर से ख़त्म कीजिए बुराई समाज में अंदर से आता है स्टेट अच्छा नहीं स्टेट खराब नहीं होता व्यक्ति लोग अच्छे व्यक्ति लोग खराब होते हैं अंदर से परिवर्तन कीजिए और स्टेट को डेवलपमेंट और शांति के रास्ते চৌদিশে বিজয়া দশমী আনন্দ পাৰ ভকা উৎসাহ দেখিবলৈ পোৱা গৈছে ৰাজ্যবাসীৰ মনত আমি এতিয়া পাণ্ডুৰ পৰিৱেশ দেখুৱাব খুজিছোঁ বিসৰ্জনস্থলীত ইতিমধ্যে ভক্তসকলে ভিৰ কৰিছে বিসৰ্জনস্থলীত আমি পূৰ্বতেকৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক বলেনৰ সৈতে বলেন আপোনাৰ ওচৰলৈ আহিছোঁ আৰু আপোনাৰ জৰিয়তে আমি পাণ্ডুৰ পৰিৱেশ চাবলৈ বিচাৰিছোঁ হয় ৰশ্মিতা ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা হোৱা মা দুৰ্গাক আজি বিসৰ্জন হ'ব দেৱী মা বিসৰ্জনৰ কাৰণে দেখিবলৈ পোৱা গৈছে গুৱাহাটী মহানগৰীৰ ইতিমধ্যে কামৰূপ মহানগৰ জিলা প্ৰশাসনে বিশেষকৈ 27টা স্থানৰ ভিতৰত মূলতঃ যদি চোৱা হয় 3টাকৈ স্থানত আজি দেৱী বিসৰ্জন হ'ব আৰু সেইধৰণে যদি চোৱা হয় কাছমাৰী ঘাট সোণচালি আৰু সেইধৰণে চোৱা হয় পাণ্ডুঘাট পাণ্ডুঘাটত দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব দেৱী বিসৰ্জন পৰ্ব আৰু সেইধৰণে এতিয়া প্ৰশাসনে সম্পূৰ্ণৰূপে সাজু কৰি ৰাখিছে পাণ্ডু বিসৰ্জনস্থলী যাতে সম্পূর্ণভাবে সুন্দরভাবে যাতে এই দেবী বিসর্জন পর্ব সম্পন্ন হয় আর তার আয়োজন চলিছে আর আমি দেখাইছো ইতিমধ্যেই ইয়ার সজাই পড়াই তোলা হয়েছে বিভিন্ন প্রান্তর পর অহা যখন লোক সেই সকল লোকে যাতে ইয়াত বহিব পারে তার কারণে আসনের সুব্যবস্থা গ্রহণ করা হয়েছে একদরে কিছু সময় পিছনে ইয়াত প্রশাসনের সেই সকল লোক উপস্থিত হব কারণ প্রশাসনে গোটেই বিষয়টি প্রায় 100-150 মিটারমান পূর্বেরপরা যখন আয়োজক সমিতিয়ে দেবী বিসর্জনের কারণে লই আহিব সেই সকলের তখন গ্রহণ করব আর তারপর ক্রমান্বয়ে তখন দেবী বিসর্জন করব গতিকে এই মুহূর্তত সেই গোটেই পরিবেশ সাজু করে রখা হয়েছে কিন্তু যদিও বা যাকালি দিনের ভাগেরপরা দেখবলে পাওয়া গেছিল কাছমারি ঘাটত আরম্ভ হয়েছিল দেবী বিসর্জন পর্ব প্রায় 30 ঘণ্টামান দেবী বিসর্জন সম্পন্ন হয়েছে কিন্তু একদরে যদি চাওয়া হয় পাণ্ডু বিসর্জনস্থলীত কিন্তু যাকালি বিসর্জন হওয়া নাছিল কেন আজি বিসর্জন দিবলে আহিব সেই সকল উদ্যোক্তা সেই সকল পূজা সমিতি সমূহে আর তেখেতসকলে দিনের ভাগেরপরা আজি আরম্ভ করব গতিকে এটা সুন্দর পরিবেশ বলে কোয়া হয় আসলে পাণ্ডুর বিসর্জনস্থলী এটা সুন্দর একটা অনন্য মাত্রা বহন করে গতিকে ইয়াত প্রায় 150ৰো অধিক আসলে ইয়াত পূজা বিসর্জনস্থলী হয় গতিকে এই সময়সাত অতি সুন্দর পরিবেশ ঢাকর শব্দত মুখরিত হয় মাঙ্গলিক শব্দ আর শেষবারের দেবী মাক সকলে প্রার্থনা করে সেবা জানায় কারণ বছরটো যাতে সুশান্তি সমৃদ্ধিময় হয় আর তার কারণে সকলে আহে আর সলাই ওলাই আহে গতিকে যথেষ্ট সংখ্যক লোকর সমাগম হয় গতিকে এটা সুন্দর পরিবেশ আজি দেখবলৈ পোৱা হব পাণ্ডুঘাটত আর আমি এফালে দেখুৱাইছো প্রশাসনের ব্যস্ততা আর আনফালে যদি চা হয়
নদী আৰক্ষীৰ সেই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা হৈছে। আভ্যন্তৰীণ জল পৰিবহণৰ দেখিবলৈ পোৱা গৈছে যে সুশৃংখলাবদ্ধভাৱে গোটেই যাতে দেৱী বিসৰ্জন পৰ্ব সম্পন্ন হয় তাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। গতিকে এই মুহূৰ্তত আমি পাণ্ডুঘাটৰ সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে পাণ্ডুঘাটত সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে। হয়তো দিনৰ ভাগৰ পৰা আৰম্ভ হ'ব এই দেৱী বিসৰ্জন পৰ্ব আৰু ইতিমধ্যে উদ্যোক্তাসকলৰ লগত আমি যোগাযোগ কৰিছিলোঁ আৰু তেখেতসকলে উল্লেখ কৰিছে যিমান সোনকালে পাৰে সিমান সোনকালে সেইসকল পূজা কমিটিয়ে তেখেতসকলে আহক আৰু দেৱী বিসৰ্জন কৰক, মাক বিদায় দিয়ক। আৰু মাৰ বিদায় দিয়াৰ সেই সময়খিনি বিশেষভাৱে যিহেতুকে সকলোৱে আচলতে আপুনি উল্লেখ কৰিছে যে অশ্ৰুসিক্ত নয়নেৰে সকলে দেৱী মাক বিসৰ্জন দিয়ে, কাৰণ ষষ্ঠীত প্ৰতিষ্ঠা হোৱাৰ লগে লগে মাক আদৰাৰ যি সময়খিনি সেই সময়খিনিৰ পৰা দেখিবলৈ পোৱা হয় সকলোৱে অধীৰ অপেক্ষাৰে বাট চাই থাকে। আৰু মাক এই তিনিদিন সময়ছোৱা মাক সকলোৱে আৰাধনা কৰিলে, পূজা অৰ্চনা কৰিলে আৰু তাৰপিছত আজি বিদায় দিব। গতিকে এই বিদায়ৰ এই সময়খিনি দেখিবলৈ পোৱা হয় সকলোৱে আচলতে অশ্ৰুসিক্ত নয়নেৰে মাক বিদায় দিয়ে আৰু বিদায় দিয়াৰ সেই সময়খিনি অতিকৈ আৱেগিক এটা পৰিৱেশ দেখিবলৈ পোৱা যায়। কিন্তু তাৰ মাজতে এতিয়া দেখিবলৈ পোৱা গৈছে দেৱী বিসৰ্জনৰ কাৰণে যিখিনি ব্যৱস্থা, দেৱী বিসৰ্জনৰ কাৰণে যিখিনি কাম কাজ, সেই কাম কাজসমূহ ইতিমধ্যে সম্পন্ন কৰি তোলা হৈছে পাণ্ডু বিসৰ্জনস্থলীত। হয়, ইতিমধ্যে উখল মাখল পৰিৱেশ বিৰাজ কৰিছে পাণ্ডুঘাটৰ পৰা, আমাক আপুনি দেখুৱাই আছে সমগ্ৰ পৰিৱেশ। এতিয়ালৈকে কিমান বিসৰ্জন হৈছে? চাওক, পাণ্ডু বিসৰ্জনস্থলীত আজি দিনৰ ভাগৰ পৰা বিসৰ্জন হ'ব, এই মুহূৰ্তলৈকে বিসৰ্জন হোৱা নাই। কিন্তু ক'ব পাৰি যে হয়তো 11 বজাৰ পৰা আৰম্ভ হ'ব আৰু তাৰ কাৰণে প্ৰশাসনৰ যিখিনি ব্যস্ততা, প্ৰশাসনৰ যিখিনি লোক ইতিমধ্যে তেখেতসকলে এই স্থানলৈকে আহি থকা দেখিব আনিব পৰা গৈছে। গতিকে তেখেতসকলে নিয়াৰিকৈ SDRF থাকিব, NDRF থাকিব, একেদৰে নদী আৰক্ষী থাকিব, দেখিবলৈ পোৱা যাব যে অসম আৰক্ষী চিভিল ডিফেন্সৰ সেইসকল লোক উপস্থিত থাকিব আৰু তেখেতসকলে সম্পূৰ্ণ শৃংখলাবদ্ধভাৱে মই যিটো স্থানত আছোঁ এই স্থানত দেৱী বিসৰ্জন হ'ব। অথচ ইয়াৰ পৰা প্ৰায় 150 মিটাৰমান আগৰ পৰা যিসকল লোকে আয়োজক সমিতি থাকিব তেখেতসকলে সেই স্থানতে তেখেতসকলে দেৱী বিসৰ্জনৰ কাৰণে স্থান এৰি দিয়া হ'ব। অৰ্থাৎ সেই তেখেতসকলে লৈ অহা দেৱী এই পূজা আয়োজক স্থলী তেখেতসকলে গ্ৰহণ কৰিব আৰু তাৰপিছত তেখেতসকলে এই পথেৰে লৈ আহি দেৱী মাক বিসৰ্জন দিব ব্ৰহ্মপুত্ৰ। আৰু তাৰ কাৰণে যিখিনি ব্যৱস্থা ইতিমধ্যে পুৱাৰে ভাগৰ পৰা শৃংখলাবদ্ধভাৱে তেখেতসকলে সকলোবোৰ ব্যৱস্থা চোৱা চিতা কৰা দেখিবলৈ পোৱা গৈছে। প্ৰশাসনে বাৰ বাৰ তেখেতসকলে চোৱা চিতা কৰিছে কাৰণ দেখিবলৈ পোৱা হয় যদি পানীৰ কেনেবাকৈ যদি জলস্তৰৰ ক্ষেত্ৰত যদি দেখিবলৈ পোৱা হয় প্ৰতিবাৰে কিছুমান সমস্যা আহি পৰা দেখিবলৈ পোৱা যায় যে যদি আচলতে ব্ৰহ্মপুত্ৰৰ গতি সেই ধৰণৰ ধাৰ নাথাকে তেতিয়াহ'লে যথেষ্ট সময় ইয়াত লগা হয়। গতিকে সেই সমস্যাৰ সুগম কৰি তুলিবলৈ বিশেষভাৱে এইবাৰ দেখিবলৈ পোৱা গৈছে বিশেষভাৱে আভ্যন্তৰীণ জল পৰিবহণৰ কেইবাখনো ইয়াত বোট ইয়াত ব্যৱহাৰ কৰা হৈছে যে সেই বোটসমূহ ইয়াত ব্যৱহাৰ কৰা হ'ব। এই মুহূৰ্তত আমি সেইসমূহ দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে এই বোটসমূহৰ জৰিয়তে আচলতে দেৱী মাক বিসৰ্জন দিয়াৰ পিছত যদি আচলতে সেই স্থানখিনি তেখেতসকলে লৈ যোৱাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব। গতিকে এইবাৰ কিছু ইয়াত আধুনিকতা দেখিবলৈ পোৱা গৈছে, এইবাৰ কিছু পৃথক দেখিবলৈ পোৱা গৈছে। অইনবাৰ ইয়াত জাহাজ লগোৱা হৈছিলে কিন্তু এইবাৰ সেই জাহাজৰ পৰিৱৰ্তে দেখিবলৈ পোৱা গৈছে ঘাটেই ব্ৰহ্মপুত্ৰ পাৰলৈকে লৈ যোৱা হৈছে। গতিকে এইবাৰ কিছু পৃথক এটা থাকিব আৰু সেইধৰণে এইবাৰ দেৱী বিসৰ্জন হ'ব। গতিকে দেৱী বিসৰ্জনৰ কাৰণে যিখিনি পৰ্ব সকলোৰূপে সাজু হৈ পৰিছে, কেৱল আমি অপেক্ষা কৰিব লাগিব আৰু কেইটামান মুহূৰ্ত, তাৰপিছতহে কাৰণ দিনৰ ভাগৰ পৰাহে আচলতে আৰম্ভ হ'ব দেৱী বিসৰ্জন পৰ্ব। হয় বোলে 9:08 আছে দশমীৰ লগ্ন আৰু তাৰপিছৰ পৰাই বিসৰ্জন আৰম্ভ হ'ব। হয়তো আপুনি কোৱাৰ দৰে 11 বজাৰ পিছতহে বিসৰ্জনৰ বাবে প্ৰতিমাসমূহ লৈ অহা হ'ব। ধন্যবাদ জনাইছোঁ বোলে এই মুহূৰ্তত আপোনাক। ৰাৱণ দাহন উপলক্ষে জনসমূদ্ৰত পৰিণত হৈছে উত্তৰ গুৱাহাটীৰ লুইতৰ পাৰ। 20 সহস্ৰাধিক লোকৰ উপস্থিতিত লুইতৰ পাৰত আতচবাজিৰ মায়াজাল উত্তৰ গুৱাহাটী মধ্যম খণ্ডত দাহ কৰা হৈছে। সদৌ উত্তৰ গুৱাহাটী দুৰ্গা পূজা উদযাপন কমিটিয়ে নিৰ্মাণ কৰা 80 ফুট উচ্চতাৰ ৰাৱণৰ প্ৰতিমূৰ্তি। বিভিন্ন প্রকারে আমার সহযোগিতা আগবার আমার তারিখ বিকাশ বরুদে দেখে আমার সহযোগিতা আগবাইছিল।
তিনিদিন ধৰি পূজা অৰ্চনা কৰা অন্তত অৱশেষত মা দুৰ্গাক অস্ত্ৰশিক্ত নয়নেৰে বিদায় দিছে ভক্তসকলে ত্ৰিপুৰাৰ ৰাজধানী চহৰ আগৰতলাত বন্ধুকৰ টোপধ্বনি ৰাষ্ট্ৰীয় সংগীত পৰিৱেশন কৰি মা দুৰ্গাক ৰাজকীয়ভাৱে বিদায় জনালে আগৰতলাৰ জনতাই দুৰ্গামাৰ এই ৰাজযাত্ৰাৰ সাক্ষী হৈ ৰল হাজাৰ হাজাৰ ভক্তপ্ৰাণ লোক দশভূজা দুৰ্গা প্ৰতিমূৰ্তিক ৰাজকীয় অভিবাদন জনোৱাৰ পিছত আগৰতলাৰ দুৰ্গাবাৰী মন্দিৰৰ পৰা সম্বোধন কৰি লৈ যোৱা হৈছে বিসৰ্জনৰ বাবে আধুনিক যান বাহনৰ পৰিৱৰ্তে কান্ধত তুলি নিয়া মা দুৰ্গাৰ প্ৰতিমূৰ্তি ত্ৰিপুৰা আৰক্ষীয়ে টোপধ্বনিৰে অভিবাদন জনোৱা দেখা পোৱা গৈছে দেৱীৰ এই অন্তিম যাত্ৰাৰ সময়ত ৰাজপথত ৰৈ অজস্ৰ লোকে সেৱা জনোৱাৰ লগতে কান্দোলনত ভাগি পৰে 148 বছৰীয়া দুৰ্গাবাৰী দুৰ্গা পূজা আগৰতলাৰ অন্যতম আকৰ্ষণ আগৰতলাৰ দুৰ্গাবাৰী মন্দিৰৰ পূজাত পৰম্পৰাগত সংস্কৃতি আৰু আধ্যাত্মিকতাৰ অন্যতম প্ৰতিফলন ঘটি আহিছে ৰংজুৰিটো 17 ফুট উচ্চতাৰ ৰাৱণ দাহন কাৰ্যসূচী পালন কৰা হয় বিজয়া দশমীত ৰাৱণ দাহন উপলক্ষে জনসমুদ্ৰত পৰিণত হয় ৰংজুলি ৰংজুলি কেন্দ্ৰীয় যুৱ দুৰ্গা পূজা সমিতিয়ে পূৰ্বৰ দৰে এইবাৰো দুৰ্গা পূজাক বিসৰ্জন দিয়াৰ পিছতেই ৰংজুলি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হয় ৰাৱণ দহন কাৰ্যসূচী প্ৰতীকীৰ ৰূপত ৰাম লক্ষ্মণ আৰু সীতাই ৰাৱণৰ প্ৰতিমূৰ্তিৰ সন্মুখত অৱস্থান কৰে আৰু ধনু কাঁড়েৰে 70 ফুট উচ্চতাৰ ৰাৱণক শৰবিদ্ধ কৰি অগ্নি সংযোগ কৰি দাহ কৰে ৰাৱণৰ প্ৰতিমূৰ্তি ৰাৱণ দহন চাবৰ বাবে গোৱালপাৰাৰ বিভিন্ন প্ৰান্তৰ লগতে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা সমাগম ঘটিল লক্ষাধিক দৰ্শনাৰ্থী আমি পোনপটীয়াকৈ যাব বিচাৰিছোঁ লাচিত ঘাটত উপস্থিত আছে আমাৰ সাংবাদিক ভাস্কৰ ভাস্কৰ আপোনাৰ ওচৰলৈ আহিছোঁ বৰ্তমান কি পৰিৱেশে বিৰাজ কৰিছে নিশ্চয়কৈ প্ৰিয়ংকা যিহেতু আমি প্ৰথম যি এই দেৱী মাৰ বিসৰ্জন কাৰ্যসূচী আমি দেখুৱাইছোঁ আৰু কালিৰ দিনটো যিহেতু আমি লাচিত ঘাটৰ পৰা যি দেৱী মাৰ কাৰ্যসূচী আছিলে দেৱী মাৰ বিসৰ্জন কাৰ্যসূচী আছিলে সেই আমি দেখাইছিলোঁ এয়া প্ৰথমবাৰ এই আজিৰ দিনটোত প্ৰথমটি যি মা দেৱী দুৰ্গা দেৱীৰ যি বিসৰ্জন কাৰ্যসূচী ইতিমধ্যে সমাপ্ত হৈছে আৰু এনেদৰে যিসকল লোকে মাৰ ভক্তসকল আহিছিল মাৰ ভক্তসকলে আমাক বিদায় দি আচলতে এক দুখৰ পৰিৱেশ তেওঁলোকে ইয়াত দেখিবলৈ পোৱা গৈছে আচলতে আজিৰ দিনটো সঁচাকৈ এক দুখ লগা দিন যিহেতু আজিৰ দিনটোত মাক বিদায় দিছে সকলোৱে আৰু আমি যদি পৰিৱেশ দেখাবলৈ সক্ষম হওঁ তেতিয়াহ'লে এনেদৰে কিন্তু যি লাচিত ঘাটৰ পৰিৱেশৰ কথা যদি কওঁ আমি লাচিত ঘাটত কিন্তু যথেষ্ট সংখ্যক পুলিচ প্ৰশাসনৰ লোকসকল উপস্থিত আছে ইয়াত তেওঁলোকে নিৰাপত্তাৰ ক্ষেত্ৰত যথেষ্ট কঠোৰ ব্যৱস্থা লোৱা দেখিবলৈ পোৱা গৈছে কটকটীয়া ব্যৱস্থা লৈছে আৰু অতি সুন্দৰকৈ যাতে সুশৃংখলভাৱে যাতে সকলো যি দেৱী মাৰ প্ৰতিমা যাতে বিসৰ্জন হয় তাৰ প্ৰতি তেওঁলোকে লক্ষ্য ৰাখি আচলতে এক সুশৃংখল ব্যৱস্থা ইয়াত তেওঁলোকে সুশৃংখল ব্যৱস্থা কৰা দেখিবলৈ পোৱা গৈছে আমি ইতিমধ্যে কৈছোঁ যে কালিৰ দিনটোত 29খন প্ৰতিমা ইয়াত বিসৰ্জন দিয়া হৈছিল আৰু আজিৰ দিনটোত প্ৰায় 123খনতকৈ অধিক প্ৰতিমা ইয়াত বিসৰ্জন দিয়া হ'ব কিন্তু আচলতে ডাঙৰ কথা গুৱাহাটী মহানগৰীৰ সকলোতকৈ বেছি প্ৰতিমা এই যি লাচিত ঘাট আছে লাচিত ঘাটত বিদায় দিয়া হ'ব বিসৰ্জন দিয়া হ'ব আৰু কৈছোঁ যে আজিৰ দিনটো সঁচাকৈ এক দুখ লগা দিন আৰু ইয়াত যিসকল লোক আহি উপস্থিত হৈছে সেই যিসকল ভক্ত আহি উপস্থিত হৈছে মা দুৰ্গাৰ যিসকল ভক্ত আহি ইয়াত উপস্থিত হৈছে তেওঁলোকে অতি সুন্দৰকৈ তেওঁলোকে ইয়াত সুশৃংখলভাৱে মা দুৰ্গাক তেওঁলোকে বিদায় দিবলৈ আগবাঢ়িছে আৰু প্ৰথমতে দুৰ্গা মাৰ প্ৰতিমা যিহেতু ইতিমধ্যে বিসৰ্জন দিছে আৰু ইতিমধ্যে কৈছোঁ যে নিৰাপত্তাৰ ক্ষেত্ৰত তেওঁলোকে যথেষ্ট ব্যৱস্থা গ্ৰহণ কৰিছে ইয়াত NDRF বাহিনীৰ লোকসকল উপস্থিত আছে ফায়াৰ এণ্ড ইমাৰ্জেঞ্চি চাৰ্ভিচৰ লোকসকল উপস্থিত আছে সকলোবিলাক যাতে অতি সুন্দৰকৈ যাতে কামবিলাক হৈ যায় বা যি এই অনুষ্ঠান আছে অনুষ্ঠান যাতে অতি সুন্দৰকৈ হৈ যায় তাৰ বাবে সকলোৱে অতি সুশৃংখলভাৱে কামখিনি কৰিছে আৰু ইতিমধ্যে কৈছোঁ যে আজিৰ দিনটোত প্ৰায় 123খনতকৈ অধিক প্ৰতিমা যিহেতু এই লাচিত ঘাটত তেওঁলোকে বিসৰ্জন দিব আৰু সমান্তৰালকৈ আমি পাণ্ডুঘাটৰ কথা আমি ক'ব পাৰোঁ পাণ্ডুঘাটত আজি 15খনতকৈ অধিক প্ৰতিমা যিহেতু বিসৰ্জন দিব লগতে মহানগৰীৰ প্ৰায় 27টাকৈ যি ঘাট তেওঁলোকে নিৰ্ণয় কৰিছে বা নিৰ্দিষ্ট কৰি দিছে সেই 27টাকৈ ঘাটত প্ৰায় আজিৰ দিনটোত 500তকৈ অধিক যিহেতু যি প্ৰতিমা আছে মা দেৱী দুৰ্গাৰ যি মৃন্ময় প্ৰতিমা আছে মৃন্ময় প্ৰতিমা বিসৰ্জন দিব কিন্তু গুৱাহাটী মহানগৰীৰ এই লাচিত ঘাটত সৰ্বাধিক প্ৰতিমা যিহেতু আজি বিসৰ্জন দিব সেইহেতুকে যথেষ্ট কটকটীয়া নিৰাপত্তা ব্যস্ত গঢ়ি তুলিছে কালিৰ দিনটোত আৰক্ষী আয়ুক্ত আহি উপস্থিত হৈছিল সকলো দিশ তেওঁলোকে তন্নতন্নকৈ পৰীক্ষা কৰিছিল আৰু আজিৰ দিনটোতো আৰক্ষী উচ্চপদস্থ বিষয়াসকলে এইটো ঘণ্টেক সময়ৰ পিছতে আহি ইয়াত উপস্থিত হ'ব যিহেতু পুৱাৰ ভাগৰ প্ৰথমটি প্ৰতিমা ইতিমধ্যে বিসৰ্জন দিছে আৰু আজিৰ দিনটোত কৈছোঁ যে 123খন প্ৰতিমা ইয়াত বিসৰ্জন দিব আৰু লগতে যি
যিসমূহ কমপ্লেক্সৰ পূজাসমূহ আছিল, যি ৰাজহুৱা পূজাৰ লগতে যি কমপ্লেক্সৰ পূজাসমূহ আছিল, সেই পূজাসমূহৰ প্ৰতিমাসমূহ ইয়াত বিসৰ্জন দিব। কিন্তু আটাইতকৈ ডাঙৰ কথা যিহেতু আজিৰ দিনটোত মাক সকলোৱে বিদায় দিব, পুনৰ এবছৰ ৰৈ থাকিব লাগিব, এনেদৰে সকলোবিলাক সাজু হৈছে লোক বিদায় দিবৰ বাবে। আৰু এনেদৰেই এক দুখ লগা পৰিৱেশ আচলতে মহানগৰীৰ এই লাচিত ঘাটৰ পৰা আমি পৰিৱেশ দেখাইছোঁ। পুৱাৰ ভাগৰ আমি দৃশ্য দেখুৱাইছিলোঁ, কালি আমি পৰিৱেশ দেখুৱাইছিলোঁ লাচিত ঘাটৰ পৰা। সকলোৱে আনন্দ মুখেৰে তেওঁলোকে বিদায় দিছে মা দুৰ্গাক। পুনৰবাৰ এবছৰ তেওঁলোকে ৰৈ থাকিব লাগিব মা দুৰ্গাক, তেওঁলোকে পুনৰ আৰাধনা কৰিবৰ বাবে, মা দুৰ্গাৰ ওচৰত তেওঁলোকে সেৱা ল'বৰ বাবে। কিন্তু এনেদৰেই দেখা পোৱা গৈছে যে আজিৰ দিনটো যথেষ্ট লোকসকলৰ সমাগম ঘটিছে, কালিৰ দিনটোতো যথেষ্ট লোকৰ সমাগম ঘটা পৰিলক্ষিত হৈছিল এই লাচিত ঘাটত। আমি পৰৱৰ্তী সময়ত নিশ্চয়কৈ দেখুৱাই যাম যে মা দুৰ্গাৰ প্ৰতিমা তেওঁলোকে বিসৰ্জন দিব। আচলতে সকলোৱে দুখৰ চকু পানী, আচলতে আনন্দৰ চকু পানীও, আচলতে এক দুখৰ চকু পানীও সকলোৰে চকুত চকু পানীৰ পৰা দেখা পোৱা গৈছে। আৰু এনেদৰেই মা দুৰ্গাক প্ৰতিমা বিসৰ্জনৰ বাবে সাজু হৈছে মহানগৰৰ বিভিন্ন প্ৰান্তৰ যিসমূহ পূজা সমিতিৰ লোকসকল। প্ৰিয়ংকা, হয়, ইতিমধ্যে সাজু হৈছে, আৰু কিছু সময় পিছতে লৈ অহা হ'ব দেৱীৰ প্ৰতিমা আৰু বিসৰ্জন দিয়া হ'ব প্ৰতিমাসমূহ। ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আপোনাক ভাস্কৰ। ষাঠি বছৰীয়া পৰম্পৰাক অক্ষুণ্ণ ৰাখি তেজপুৰৰ প্ৰখ্যাত মুখাৰ্জী পৰিয়ালে আজি পুৱাতে দেৱীক কান্ধত তুলি বিসৰ্জন দিলে ব্ৰহ্মপুত্ৰ বুকুত। দেৱীক ষষ্ঠীবেদী প্ৰতিষ্ঠাৰ বাবে আৰু বিজয়া দশমীত বিসৰ্জনৰ পিছত কান্ধত তুলি অনা আৰু নিয়াৰ যি সাতাম পুৰুষীয়া পৰম্পৰা আছে, সেয়া হয়তো অসমতেই বিৰল। ব্ৰিটিছ আমোলত কলকাতাৰ পৰা আহি তেজপুৰ আদালত নাজিৰাত চাকৰি কৰা মহেশ নাজিৰে তেজপুৰত 160 বছৰ পূৰ্বে আৰম্ভ কৰিছিল ঘট পূজা আৰু পিছলৈ মৃন্ময় মূৰ্তিৰ পূজা কৰিবলৈ লয়। যদিও এটা সময়ত মহেশ নাজিৰ কলকাতালৈ ঘূৰি যায়, কিন্তু ভাগিনীয়েক জানকীনাথ মুখাৰ্জীক দি থৈ যায় দেৱী দুৰ্গাৰ পূজা কৰাৰ পৰামৰ্শ। আৰু তাৰ পিছৰ পৰা অবিভক্ত দৰং জিলাৰ এই পূজাখন কৰি আহিছে অবিৰতভাৱে। অবিভক্ত দৰং জিলাৰ এইখনেই হৈছে প্ৰথম পূজা। তাহাৰতে দেৱীৰ মৃন্ময় মূৰ্তি কঢ়িয়াই আনিবলৈ কোনো বাহন নাছিল বাবে কান্ধত তুলি অনা হৈছিল, কিন্তু সেই পৰম্পৰাক আজি অক্ষুণ্ণ ৰাখিছে মুখাৰ্জীৰ সন্তানে। এইবাৰ এই পূজাই 161 বছৰত ভৰি দিলে। পূজাৰ আনন্দ ম্লান পৰিল দেৱী বিসৰ্জনৰ সময়ত সেমেকা চকুৰে দেৱীক বিদায় দিলে। এনেদৰে আমি দেখুৱাইছোঁ এক ব্যতিক্ৰমী দৃশ্য, কিয়নো এয়া হৈছে বিসৰ্জনৰ পৰ্ব আৰু তেজপুৰৰ যি প্ৰখ্যাত মুখাৰ্জী পৰিয়ালৰ পূজা, আৰু তেওঁলোকে এই ঢল পোৱাতেই দেৱী বিসৰ্জনৰ বাবে সাজু হৈছে। আৰু আমি দেখুৱাইছোঁ পৰিৱেশ, তেওঁলোকে কান্ধত তুলি এয়া বিসৰ্জনৰ বাবে লৈ গৈছে। 160 বছৰীয়া এক পৰম্পৰা, আৰু সেই পৰম্পৰা অনুসৰি তেওঁলোকে দেৱীক প্ৰতিষ্ঠাৰ বাবে যিদৰে কান্ধত তুলি আনে, আৰু আজি বিসৰ্জনৰ বাবেও তেওঁলোকে এনেদৰে কান্ধত তুলি অনা আমি দেখিবলৈ পাইছোঁ। এয়াই হৈছে তেজপুৰৰ প্ৰখ্যাত মুখাৰ্জী পৰিয়ালৰ পূজাৰ বিশেষত্ব। আমি এইখিনিতে উল্লেখ কৰিম, ব্ৰিটিছ আমোলত কলকাতাৰ পৰা আহিছিলে মহেশ নাজিৰ নামৰ এজন ব্যক্তি, যিজন ব্যক্তিয়ে চাকৰিসূত্ৰে কৰ্মসূত্ৰে তেওঁ তেজপুৰত থাকিবলৈ লয়। তেওঁৱেই প্ৰথম ঘট পূজা আৰম্ভ কৰিছিল আৰু পিছলৈ মৃন্ময় মূৰ্তিৰ পূজা কৰিবলৈ লয়। আৰু সেই মহেশ নাজিৰ কলকাতালৈ গুচি যোৱাৰ পিছত তেওঁৰ যি ভাগিন আছিলে জানকীনাথ মুখাৰ্জী, সেই জানকীনাথ মুখাৰ্জীক দায়িত্ব অৰ্পণ কৰিছিল এইখন পূজা অনুষ্ঠিত কৰাৰ বাবে। আৰু পৰৱৰ্তী কালত সেই জানকীনাথ মুখাৰ্জীৰ যি সতি সন্তান, তেওঁলোকে ধাৰাবাহিকতা ৰক্ষা কৰিছে। আৰু সেই কাহানিতে যি কান্ধত তুলি আনিছিল দেৱী প্ৰতিমা, আৰু সেয়া আজিও অক্ষুণ্ণ ৰাখিছে। আৰু এইবেলি 161 বছৰত ভৰি দিছে মুখাৰ্জী পৰিয়ালৰ এই যি বিশেষ পূজা। আমি দেখুৱাইছোঁ এয়া বিসৰ্জনৰ বাবে লৈ যোৱা হৈছে মুখাৰ্জী পৰিয়ালৰ পূজাৰ এয়া দেৱীক। আৰু এনেদৰে দেখা পোৱা গৈছে আজিৰ এই দিনটোত তেওঁলোকে এই ঢল পোৱাতেই দেৱীক লৈ যোৱা হৈছে, কিয়নো কালিয়ে যিহেতু বিসৰ্জন দিয়া হ'ল আৰু তেওঁলোকে এয়া লৈ গৈছে তেজপুৰ জাহাজ ঘাট অভিমুখে। আৰু জাহাজ ঘাটত দেৱীক বিসৰ্জন দিয়া হ'ব। আৰু আমি দেখুৱাইছোঁ তেজপুৰৰ পৰা এই পৰিৱেশ, আৰু এনেদৰে দেখা পোৱা গৈছে তেজপুৰৰ পৰা এনেদৰে দেখা পোৱা গৈছে যে মুখাৰ্জী পৰিয়ালৰ বিশেষত্ব বুলি ক'ব লাগিব।
কি কব আজি বৰষুণ হৈ আছে নেলাপানী বৰষুণ তাৰ মাজতে দেৱীক লৈ গৈ আছো আৰু এই দশমী কালি সম্পূৰ্ণ হৈছে আজি আমি ষাঠি বছৰীয়া পৰম্পৰা বা 180 বছৰত বহি দিছে দেৱীক এনেদৰে কান্ধত তুলি আনে আৰু কান্ধত লৈ যোৱা হয় হয় এইটোতো পৰম্পৰা চলি আছে আৰু এই পৰম্পৰা আমি অক্ষুণ্ণ ৰাখিছোঁ আমি দেখুৱাইছোঁ পৰিৱেশটো আৰু এনেদৰে দেৱীক লৈ যোৱা হৈছে আৰু এয়াই হৈছে মুখাৰ্জী পৰিয়ালৰ বিশেষত্ব দেৱীক যিদৰে প্ৰতিষ্ঠাৰ বাবে কান্ধত তুলি অনা হয় আৰু ঠিক সেইদৰে আজি যিটো দেখা পোৱা গৈছে দেৱীক বিসৰ্জনৰ বাবে সেই অনুৰূপ ধৰণে কান্ধত তুলি লৈ যোৱাৰ দৃশ্য দিল্লীৰ মাধৱ দাস পাৰ্কত ৰামলীলাৰ কাৰ্যসূচী অনুষ্ঠিত হৈছে শ্ৰী ধাৰ্মিক লীলা কমিটীয়ে অনুষ্ঠিত কৰিছে দশেৰা অনুষ্ঠান অনুষ্ঠানত অংশগ্ৰহণ কৰে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও অনুষ্ঠানত কৰে আপকে আশীৰ্বাদ সে আপকে ইয়াত পে আনে সে হম লোগ ইহি ভগৱান সে প্ৰাৰ্থনা কৰেংগে কি আমাৰা দেশ অৰ উচাইয়ো পে পহঁচে আপকে কুশল নেতৃত্ব কে অন্দৰ হম সব লোগ ইয়াত পৰ বোলো বোলো সিয়াপতি ৰামচন্দ্ৰ ভগৱান কি জয় लाडले लखन लाल की जय माता सीता की जय अमरीश शांति बनाए रखें सब लोग अपनी जगह पर बैठे आपके सामने अब पुतलों का दहन होगा जो प्रतीक है बुराई पर अच्छाई की विजय আৰু ইয়াৰ লগে লগে সময় হৈছে গুড মৰ্ণিং আসামৰ বিদায় লোৱাৰ নমস্কাৰ।